নমস্কাৰ সকলোলৈ মই শুভকামনা জনাইছোঁ বিশেষকৈ শুভকামনা জনাইছোঁ সেইসকল নৱ প্ৰজন্মৰ বন্ধু বান্ধৱীলৈ যিসকলে অহা পোন্ধৰ তাৰিখে তৃতীয় শ্ৰেণীৰ পৰীক্ষাৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব এই পৰীক্ষাৰ জৰিয়তে আমি প্ৰায় চাৰে সাত হাজাৰতকৈও অধিক পদবী অসম চৰকাৰত থকা তৃতীয় শ্ৰেণীৰ চাকৰিৰ পদ পূৰণৰ বাবে আমি চেষ্টা চলাম অসমত ইমান ডাঙৰ পৰীক্ষা আগত কেতিয়াও হোৱা নাছিল এঘাৰ লাখ ছাত্ৰ ছাত্ৰীয়ে পোন্ধৰ ছেপ্তেম্বৰত পৰীক্ষাত অৱতীৰ্ণ হ'ব মই অলপ আগতে লিষ্টখন চাইছিলোঁ এঘাৰ লাখ তেইছ হাজাৰ পৰীক্ষাৰ্থী হ'ব চেণ্টাৰ হ'ব দুহেজাৰ তিনিশ পাঁচটা যদি আমি মেট্ৰিক পৰীক্ষাক চাওঁ মেট্ৰিক পৰীক্ষাই হ'ল অসমৰ সকলোতকৈ ডাঙৰ পৰীক্ষা আৰু বেছি ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিয়ে এই পৰীক্ষাটো মেট্ৰিকতকৈ তিনি গুণ হ'ব আৰু তেইছশ পাঁচটা কেন্দ্ৰত পৰীক্ষা পতা আৰক্ষী মোতায়ন কৰা চেণ্টাৰ ইনচাৰ্জ এটা বৃহৎ কৰ্মযোগ্য মই আশা কৰোঁ সকলোৰে সহযোগত এই পৰীক্ষা সুকলমে অনুষ্ঠিত হ'ব কোৱাৰ প্ৰয়োজন নাই কিন্তু তথাপিতো আকৌ এবাৰ কৈছোঁ যে আৰক্ষীৰ পৰা চিভিল প্ৰশাসন সকলো সচেষ্ট হৈ থাকিব কোনো পৰীক্ষাৰ্থীয়ে যাতে কোনো কাৰণতে অসৎ উপায় অৱলম্বন কৰিব নোৱাৰে মই আকৌ কৈছোঁ মেৰিটত মই চাকৰি পাইছোঁ ক'ব খুব সহজ কিন্তু মেধাৰ ভিত্তিত পৰীক্ষা পতা কিমান কঠিন কাম তাক আমি আজি পদে পদে উপলব্ধি কৰোঁ তেইছশ পাঁচটা চেণ্টাৰ এঘাৰ লাখ পৰীক্ষাৰ্থী এঘাৰ লাখ তেইছ হাজাৰ পৰীক্ষাৰ্থীক ৰাইজে সহযোগিতা কৰিব যাতে এই পৰীক্ষাটো আমি সুন্দৰ আৰু সুকলমে সমাধান কৰিব পাৰোঁ আজি আমাৰ ৰাজ্যৰ কেবিনেটৰ বৈঠক আছিল মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম এই আঁচনিটোৰ জৰিয়তে আমি অসমৰ যুৱ প্ৰজন্মলৈ দুই লাখ টকাকৈ ক্ষুদ্ৰ উদ্যোগ বা ব্যৱসায় কৰিবৰ বাবে